নমস্কার, মোর নতুন এটি ভিডিওলৈ আপনালোক সকলোকে স্বাগতম জানালো। সোয়ালির জন্মদিনের আয়োজনবোৰ আপনালোকৰ আগত শেয়ার করব বিচাৰিলো। চাই থাকিব, অকনো স্কিপ নকৰাকে ভিডিওটো শেষলৈকে। জন্মদিনের আয়োজন চলি আছে, বিশেষ একো নাই, ডাঙর হয়েছে আর নয়। এটা নিয়মটো কইছো আর ঘরতে আমার এই যে কেক খাই ভাল পায়, তাই এইবিলাক কেক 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 বিচাৰি আছে। মই কেক বনাইছো ঘরতে, তাকে অকন সময় পিছতে বৰদুৱা থানলৈ যাম, আপনাদের দেখাই থাকিম নগাঁওর বৰদুৱা থান। তারপর আবেলিকে অকমান সৰু সুৰা আয়োজন হব আর বেলেগ বিশেষ একটু ডাঙরকে করা নাই, সেইকেই হব। এফালে আমার বার্থডে গার্ল রেডি, তাই রাতেপার পর আজি একদম 5টা মানতে উঠিছে, মনটো ফুর্তি। তাই এই সৌজনীয়ে কেক বিচাৰি আছে, সেই কেক খাবার কারণে আয়োজন চলি আছে, করে আছো। ভিডিওটো চাই থাকক, আপনাদের গম পাই থাকিব আমার বার্থডে আয়োজনবোৰ কেনেদরে কি কি চলিছে। চাই থাকক ভিডিওটো, অকনো স্কিপ নকৰাকে শেষলৈকে। চুলাই মিলাই রেডি, বৰদুৱালৈ যাও। কেনেকুৱা যে ৰোড নহয়, সৌয়া রাইজ উঠি লাগে, মানে যাম বলে মনতে ভাবি ললো যে, সেইকাৰণে ওলালো আৰু, নহলে নগলোৱে হয়। বহুত বেছি গরম পৰিছে আৰু বুদ্ধ পূর্ণিমা আজি, তাতে বহুত ভিড়ো হব। তাত অবশ্যই ভাল লাগা দিন এটা, কিন্তু এয়াই আৰু গরম। ওলাই আহিছো একদম হাবাই চেণ্ডেলতে আহিছো, এইবিলাক ইমান গরমত ষ্টাইল সিষ্টাইল কৰিবলে নাই আৰু। যাও বলক, দেখুৱাই আছো আপোনালোকক বৰদুৱা, বুদ্ধ পূর্ণিমাৰ দিনানো কেনেকুৱা হয় বৰদুৱা দেখুৱাম আপোনালোকক, চাই থাকক। বৰদুৱা আহি পালোহিয়ে আৰু, এই গেটখনেৰে অলপমান আগুৱাই গলে থানখন পাম। এই যে সিধা ৰাস্তাটো দেখিছে, সেইটোদি গলেই প্ৰজেক্টটো পায়। বৰ্তমান প্ৰজেক্টটো খুব ফেমাছ হৈ আছে, কিন্তু তাত এতিয়ালৈকে পৰ্যটকক যাবলৈ দিয়া নাই, উদ্বোধন হোৱাৰ পাছতহে যাবলৈ দিব। তাৰ পাছত আপোনালোকক মই প্ৰজেক্টটোৰ এটা ধুনীয়া ভিডিঅ' দেখুৱাম। এতিয়া বলক মেইন মানে নামঘৰটোত যাওঁ। আজি বুদ্ধ পূৰ্ণিমা, পূৰ্ণিমাৰ দিনাৰ পৰিৱেশ আপোনালোকক দেখুৱাওঁ। বলক আগুৱাই গৈ থাকোঁ। চাওকচোন ইমান গাড়ী নহয়, গাড়ীবোৰ দেখিয়ে অনুমান কৰিব পাৰিছোঁৱে ভিতৰত কিমান ভিৰ হ'ব। আজি ডাঙৰ ছোৱালীজনীৰ 10 বছৰীয়া জন্মদিন, আৰু জন্মদিনৰ দিনাই বুদ্ধ পূৰ্ণিমা। আৰু এই বুদ্ধ পূৰ্ণিমাৰ বিশেষ দিনটোত বৰদুৱাত অহাটো খুব ভাল বুলি কোৱা হয়, সেয়েহে আমি সকলোবোৰ আহিলোঁ তাইৰ হৈ শৰাই এখন দিম বুলি। আগতেও মই বৰদুৱাৰ 2টা ভিডিঅ' দি থৈছোঁ, মই তাৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি থ'ম, আপোনালোকে লিংকটোত চালে গোটেই বৰদুৱাখন চাব পাৰিব। অৱশ্যে এই ভিডিঅ'টোত মই আপোনালোকক গোটেই পৰিৱেশটো নেদেখুৱাওঁ, অলপ অলপহে দেখুৱাম। এয়া মেইন গেটেৰে এণ্ট্ৰি হোৱাৰ পাছত তাৰ সন্মুখভাগৰ পৰিৱেশ, ইমান ধুনীয়াকৈ ঘৰবোৰ বনাইছে চাওকচোন। কামবোৰ সম্পূৰ্ণ হৈয়েই গৈছে, এইবোৰ অতিথি ঘৰ হয়, ইয়াতেই দূৰ দূৰণিৰ পৰা মানুহ আহিলে আৰাম কৰিব পাৰিব। বাকী আজি বহুত ভিৰ, এটা বিশেষ দিন, বলক মেইন নামঘৰত প্ৰৱেশ কৰোঁ আৰু নামঘৰৰ পৰিৱেশ চাওঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বৰদুৱাত থকা এই বিশেষ থানখনত প্ৰত্যেক দিনাই অগণন ভক্তৰ ভিৰ দেখিবলৈ পোৱা যায়। অৱশ্যে কিছুমান বিশেষ দিনত ভক্তৰ বৰ বেছি ভিৰ দেখিবলৈ পোৱা যায়। আজি যিহেতু বুদ্ধ পূৰ্ণিমা, এটা বিশেষ দিন, গতিকে আজি আৰু অগণন ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে। ইফালে যি গৰম পৰিছে, তথাপিও আমি যেনেদৰে আহিছোঁ তেনেদৰে প্ৰত্যেকেই আহিছে ভগৱানক সেৱা জনাবৰ কাৰণে। বলক আগুৱাই যাওঁ আৰু মূল নামঘৰৰ ভিতৰৰ পৰিৱেশ চাওঁ। চাৰিওফালে বহুত ভিৰ, ক'তো বহিবলৈ ঠাই অকণ নাই, য'ত যেনেদৰে সুবিধা পাইছে তেনেদৰে তাতেই সকলোবোৰে বহিছে। এইফালেও নাম চলি আছে, মেইন নামঘৰতো নাম চলি আছে, এনেদৰে বৰদুৱাৰ থানৰ আজি উখল মাখল পৰিৱেশ। এনেকুৱা বিশেষ দিনত আহিবলৈ পালে মনবোৰ বহুত ভাল লাগে। এয়া চাওক নামঘৰৰ ভিতৰৰ মূল মণিকূট ভাগ, তাৰ সন্মুখতে শংকৰদেৱৰ সৃষ্টিৰাজি খুব ধুনীয়াকৈ ৰাখিছে।
পরিবেশবোৰ দেখিলে খুব ভাল লাগে। বিশেষ দিনৰ বিশেষ পৰিবেশ। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু আৱাৰ চেনেল মুনমি চাইকিয়াছ ব্লগ। গাইজ, আজি মোৰ বাৰ্থডে আছে, তেতিয়াহ'লে আহক মই আপোনালোকক প্ৰিপেৰেশ্যনটো দেখুৱাইছোঁ কেনেকুৱা চলি আছে। অশান্তি লাগিব চাগে। খীৰ বনাইছো, এয়াই আৰু, বেলেগ একো এতিয়া বনাবলৈ নাই। ৰাতি ভাতৰ লগত খাবলৈ কিবা সৰু সুৰাকে হ'ব। এই তাই পৰিব, তাই আকৌ আহিছে, পোৱালিজনীও বিৰাট ডিষ্টাৰ্ব দি থকা হৈছে। সি আৰু বনাই চাওক আপোনালোকে আমিনো কেনেদৰে বাৰ্থডে পাতিছো। আমি গাঁৱলীয়া মানুহৰ গাঁৱলীয়া বাৰ্থডে। ঐ পুইবি, চাই থাকক আৰু কি কি হয় সকলোবোৰ। এইটোৱে কেক, যেনে তেনে বনাইছো আৰু বাৰ্থডে বুলি। ভাল লাগিছেনে কেকটো? লাগিছে, এইটো চকলেট কেক। বাৰ্থডে ৰাতিৰ চলি আছে, এইফালে পিঁয়াজ কাটি আছে খুৰীয়ে, চবেই লাগিছে আৰু, আলহীয়ে ৰন্ধাত লাগিছে। এইফালে মায়ে লেচেৰা মাহ বেঙেনা এইবিলাক টোপোলা কৰি আছে, টোপোলা বান্ধিছে। অঁ, আমাৰ ইয়াৰ পৰা তালৈ নিবলৈ টোপোলা,
এখানে তহতে দেখুন লুডু খেলে এই মেকআপতে লাগিলে লুডু এইলে তেনে আধা খেলি পেলাই বা বেলেগ আৰু ষ্টাইল দেই বাকী এইফালে ৰন্ধা বঢ়া চলি আছে সববিলাক বিশৃংখল কাম চলি থকা কাৰণে এইফালে মাছ মাংস ভাত চলি আছে আৰু বাকী মই মাংসটো বনাওঁ এতিয়া এয়া মামীয়ে সবে কাম কৰি আছে বাকী চলি আছে মাংস বনাই আছো সব ভাগে ভাগে বনাই আছে মই এফালে মাংস বনাই আছো ও গরমেহে জ্বলাইছে আৰু দেই এয়া ৰাইচ খাই আছে খানা কেনেকুৱা হৈছে ভাল হৈছে টেষ্টি কেনেকুৱা হৈছে এফালে কওক হে এক নম্বৰ ইয়াৰ প্লেট খালীয়ে হ'লে এন্ধাৰ হৈ গৈছে এইফালে এইফালে কেনেকুৱা হৈছে খানা আ বঢ়িয়া এইফালে এখনতে দেখুৱাইছো খানা এয়া কাৱৈ মাছ খাই আছো এয়া কাৱৈ মাছ লোকেল কাৱৈ কাৱৈ এইফালে মাংস চালাড চাটনি ভাজি এইবিলাকেই আৰু খানা বাৰ্থডে খানা খাই আছো খানা ভালেই লাগিছে আমি আৰু ঘৰখিনি আৰু বাকী দিনটো এনেদৰে গ'ল ভাগৰ লাগিছে এতিয়া খাই বৈ আজৰি হওঁ সোনকালে আৰু ইমানতে ভিডিঅ'টো সমাপ্ত কৰোঁ যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ আহোঁ বাই বাই